Tiwar birudhe surang swakirir haste mritudanda. Ki hobo manoh borgohar etia. Alpha hongbithanot hasteir kene bithan. Alpha sadine ki haste dibo manohok. Alphad, Gupta Sor Prahangot, Alpha Swadinor, we call Canada call, Porres, Borwai, Phone Juke, Egg Bartanapot, Ohomor Hongbat Matamoko Sese, Manoh Borgohai, Hokolukota, Sikar Kurse, Manoh Borgohai, Arokir Swangswa, Manoh Solihai, Purborepora, Amar Birute, Kam Korea, he say, Amar Birute, Jubok Zuboti, Preron Kore, Manoh Solihai, Manoh Solihamar Hatot Porile, Sobis Contact, Sikar Koribo. 2019 ডিসেম্বৰত দিশপুৰত গটাই দিছিল আমাৰ এজন সদস্যক আশ্ৰয় দিম বুলি নি গটাই দিছিল দিশপুৰ আৰক্ষী আমাৰ সংবিধানমতে মানৱ বৰগোহাৰ বিচাৰ প্ৰক্ৰিয়া চলি আছে আৰক্ষীৰ লকআপত থকাৰ দৰে আমাৰ লকআপত আছে মানৱ সংবিধানৰ বিভিন্ন দফা মৰমে হ'ব হস্তি টেলিফোন যোগে এনেদৰে মন্তব্য কৰে আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাই উল্লেখযোগ্য নিহিত সংগঠন আলফা স্বাধীনৰ সলমান কেম্পত বন্দী হৈছিল গুপ্তচৰ মানৱ বৰগোহাই আলফা স্বাধীনৰ বিৰুদ্ধে গুপ্তচৰগিৰি কৰিবলৈ গৈ সংগঠনটোৰ হাতত বন্দী হোৱা মানৱক জেৰা অব্যাহত ৰাখিছে আলফা স্বাধীনে নিজকে আৰক্ষীৰ বিশেষ শাখাৰ এজন এছআই বুলি পৰিচয় দিছিল মানৱ বৰগোহাই কিন্তু মানৱ বৰগোহাই অসম আৰক্ষীৰ এছআই নহয় আৰু আলফা স্বাধীনলৈ কোনো লোকক অসম আৰক্ষীয়ে প্ৰেৰণ কৰা নাই বুলি স্পষ্টীকৰণ দিছে অসম আৰক্ষীয়ে নিউজ ডেস্ক ৰিপৰ্ট নিউজ 13